সুপ্রভাত। আজির দিনটো রাশিফলমে প্ৰণামে পুনৰ আপোনালোকৰ মাজত উপস্থিত হৈছো। আজি ইংৰাজীৰ 21 জুন আৰু অসমীয়াৰ 5 আহাৰ বুধবাৰ। আজি শুক্লা তৃতীয়া। আজি শুভ কৰ্ম নাই। দিনৰ 7:19 পৰা 11:01 আজি অমৃত যুগ আছে, অৰ্থাৎ এই সময়ত কাম কৰিলে শুভ হ'ব। দিনৰ 8:01 পৰা 9:43 আৰু ৰাতি 2:01 পৰা 3:19 কোনো শুভ কৰ্ম থাক নিদিব, কিয়নো এই সময়ত কাল ৰাতি আৰু কাল বেলা যুগ আছে। আজি কাৰোবাৰ আদ্য ঋতু হলে 7 দিনীয়া কান্তা যুগ মতান্তৰে 15 দিনীয়া বেশ্যা যুগ ধৰা হ'ব আৰু আজি কাৰোবাৰ মৃত্যু হলে কোনো ধৰণৰ দুখ নাপাব। এতিয়া চাওঁ হওক আজিৰ দিনটোৰ ৰাশিফলসমূহ। মেঘ ৰাশি জাতক জাতিকাসকলে, যিসকল মানুহে পইচা ধাৰে ল'বলৈ আপোনাৰ কাষ চাপে তেখেতসকলক এৰাই চলক। আপোনাৰ জ্ঞান আৰু পৰিহাসে আপোনাৰ ওচৰৰ চাৰিওফালৰ লোককো প্ৰভাৱিত কৰিব। দিনটো বহুত লাভদায়ক হ'ব, সেয়াবে কষ্ট কৰক আৰু আগবাঢ়ক। ভাল সুযোগ আপোনাৰ বাবে অপেক্ষা কৰি আছে। আজি আপুনি সকলো কাম পেলাই থৈ সেইবোৰ কাম কৰিব পচন্দ কৰিব যিবোৰ আপুনি নিজৰ শৈশৱত কৰি ভাল পাইছিল। বৃষ ৰাশি জাতক জাতিকাসকলে, পুৰণা কথাসমূহত ৰৈ থাকিলে আপোনাৰ হতাশাই আপোনাৰ স্বাস্থ্য বেয়া কৰি দিব পাৰে। নিজৰ খঙৰ ওপৰত নিয়ন্ত্ৰণ ৰাখক আৰু অফিচত সকলোৰে লগত ভাল ব্যৱহাৰ কৰক। আপোনাৰ আৰ্থিক অৱস্থা বেয়া হ'ব পাৰে, নিজৰ কামক লৈ আজি ব্যস্ত থাকক আৰু বেলেগৰ ওপৰত ভৰসা কৰি নাথাকিব। হতাশাৰে ভৰা দিন হ'ব, ঘনিষ্ঠ ব্যক্তিসমূহৰ লগত আপোনাৰ মতভেদ হ'ব পাৰে। মিথুন ৰাশি জাতক জাতিকাসকলে, নিজৰ কামৰ বাবে বেলেগৰ ওপৰত হেঁচা নিদিব, বেলেগৰ ইচ্ছা আৰু অনিচ্ছাসমূহক ভালকৈ মন কৰক। আপুনি আজি নিজৰ জীৱন সংগীৰ লগত আলোচনা কৰি ভৱিষ্যতৰ আৰ্থিক যোজনা বনাব পাৰে আৰু আশা কৰা হৈছে যে এই যোজনা সফল হ'ব। যাত্ৰা আৰু ভ্ৰমণৰ সুযোগ হাতৰ পৰা ওলাই যাবলৈ নিদিব। কৰ্কট ৰাশি জাতক জাতিকাসকলক, আজিৰ দিনটোত আপোনাক ফূৰ্তিৰ সৰু সৰু যাত্ৰা কৰে আৰু সামাজিক মেল মিটিং আদিয়ে সুখ আৰু সন্তুষ্টি প্ৰদান কৰিব। যিসকল লোকে ক্ষুদ্ৰ উদ্যোগ পৰিচালনা কৰে তেখেতসকলক আজি কোনোবা ঘনিষ্ঠৰ পৰা উপদেশ মতে আৰ্থিক লাভৰ পূৰ্ণ সম্ভাৱনা আছে। আপোনাৰ প্ৰেমাস্পদে আজি আপোনাৰ কথা শুনাতকৈ বেছি নিজৰ কথা প্ৰকাশ কৰাতহে গুৰুত্ব দিব, ফলস্বৰূপে আপুনি অলপ বিৰক্ত হ'ব পাৰে। আপোনাৰ প্ৰফেচনেল দক্ষতাক বৃদ্ধি কৰি আপুনি নিজৰ কেৰিয়াৰৰ বাবে নতুন দুৱাৰ খুলিব পাৰে। সিংহ ৰাশি জাতক জাতিকাসকলৰ পৰিয়ালৰ কিছুমান সদস্য আপোনাক অসুবিধা দিব পাৰে। আজিৰ দিনটোত আপোনাৰ ধন লাভৰ পূৰ্ণ সম্ভাৱনা আছে। অৱশ্যে ইয়াৰ লগতে আপুনি দান পুণ্য কৰিব লাগিব, কাৰণ ইয়াৰ জৰিয়তে আপোনাৰ মানসিক শান্তি প্ৰাপ্তি হ'ব। আপুনি চিনি পোৱা কোনোবাই আৰ্থিক সমস্যালৈ আজি ঘৰত অস্বস্তিকৰ পৰিৱেশৰ সৃষ্টি কৰিব পাৰে। আপোনাৰ বাটত অহা সকলো সুযোগৰ ভাল ব্যৱহাৰ কৰক। বৈবাহিক জীৱনত আপুনি আজি অলপ নিজস্ব সময়ৰ প্ৰয়োজন অনুভৱ কৰিব। কন্যা ৰাশি জাতক জাতিকাসকলে, আজি আপুনি বহুত ভাবুক হৈ পৰিব, সেয়াবে এনেকুৱা পৰিস্থিতিৰ পৰা আঁতৰি ফুৰক যাৰ ফলত আপুনি দুখ পাব পাৰে। আজি কাৰো সহায় অবিহনে অৰ্থগতাত আপুনি সক্ষম হ'ব। কোনোবা ধৰ্মীয় স্থান অথবা তেনেকুৱা সম্বন্ধীয় ঠাইত যোৱাৰ সম্ভাৱনা আছে। আজিৰ দিনাখন আপুনি যিকোনো কাম কৰিবলৈ আপোনাৰ জীৱনসংগীক হেঁচা প্ৰদান নকৰিব, নহ'লে আপোনালোকৰ মাজত হয়তো দূৰত্ব বাঢ়ি যাব পাৰে। তুলা ৰাশি জাতক জাতিকাসকলৰ, ভয়ে আপোনাৰ আনন্দ শেষ কৰি দিব পাৰে। যিসকল লোকে কোনোবা অজ্ঞাত লোকৰ পৰামৰ্শ অনুযায়ী ক'ৰবাত আৰ্থিক বা অন্য কিবা পণ্য নিৱেশ কৰিছিল তেওঁলোকৰ আজি ধন লাভৰ পূৰ্ণ সম্ভাৱনা আছে। অংশীদাৰ ব্যৱসায়ত কৰি থোৱা কাম আজি লাভদায়ক ৰূপে পৰিগণিত হ'ব, কিন্তু আপুনি অংশীদাৰসকলৰ বিৰুদ্ধে হয়তো সন্মুখীন হ'ব লগাত হ'ব পাৰে। কিছুমান ব্যক্তিৰ বাবে আকস্মিক যাত্ৰা ভাগৰুৱা আৰু হতাশাজনক হ'ব পাৰে। বৃশ্চিক ৰাশি জাতক জাতিকাসকলে, নিজৰ ওপৰত হেঁচা প্ৰয়োগ নকৰিব। আপুনি আজি নিজৰ জীৱনসংগীৰ লগত আলোচনা কৰি ভৱিষ্যতৰ আৰ্থিক যোজনা বনাব পাৰে আৰু আশা কৰা হৈছে যে এই যোজনা সফল হ'ব। আপুনি অনুভৱ কৰিব যে আপোনাৰ বন্ধু বান্ধৱৰ বহুত সহযোগী স্বভাৱৰ হয়। প্ৰেমৰ ধনাত্মক সংকেত আপুনি হয়তো আজি পাব পাৰে। ধনুৰাশি জাতক জাতিকাসকলৰ, স্বাস্থ্যৰ লগত জড়িত সমস্যাই আপোনাৰ বাবে অসুবিধাৰ সৃষ্টি কৰিব পাৰে। বহুদিনৰ পৰা পৰি থকা বিষয় এটা আৰু নতুনকৈ হোৱা খৰচে আপোনাৰ মন আৰু মগজুত অনবৰতে আৱৰি থাকিব। আজি অৱসৰ সময় এনেই বিনা কথা তৰ্কত অপচয় হ'ব পাৰে, যাৰ বাবে দিনৰ শেষত আপুনি অকণ হতাশ হৈ যাব। মকৰ ৰাশি জাতক জাতিকাসকলে, ধ্যান কৰিলে শান্তি লাভ কৰিব। হঠাতে আহি পৰা খৰচে আপোনাৰ ওপৰত অধিক আৰ্থিক বোজা জাপি দিব পাৰে। আপোনাৰ নিজৰ জীৱনসংগীৰ লগত এক হতাশাপূৰ্ণ সম্পৰ্ক থাকিব পাৰে, যিমান দূৰ সম্ভৱ কথা আগবাঢ়িব নিদিব। পূজাস্থলীত বগা ৰঙৰ শংখ স্থাপন কৰি তাৰ নিয়মিত পূজা কৰিলে আৰ্থিক উন্নতি হ'ব। কুম্ভ ৰাশি জাতক জাতিকাসকলে, যদি আপুনি ঘৰৰ বাহিৰত থাকি পঢ়া শুনা অথবা চাকৰি কৰিছে, তেন্তে সেইসকল মানুহৰ পৰা দূৰত থাকক যাৰ বাবে আপোনাৰ সময় আৰু ধনৰ অপচয় হয়।
পরিস্থিতিক নিয়ন্ত্রণ করবলে আপনার ভাতৃক সহায় লোক বিবাদক অধিক বড়ার বিপরীতে তাক বন্ধুত্বসুলভ পদ্ধতিরে ভাল করার চেষ্টা করব। আপনার জীবন নগরী অসুখী স্বাস্থ্য বাবে আপনি আজি বহুতো চিন্তিত থাকিব পারে। মীনরাশি জাতক জাতিকা সকলে নিজের বুদ্ধিক ভাল কামত খটুয়াও। আপনি আজি নিজের জীবনসঙ্গীর আলোচনা করে ভবিষ্যত আর্থিক যোজনা বনাব পারে আর আশা করার মতে এই যোজনা সফল হব। এনেকা কাম করব যু করে আপনি বহু সুখী অনুভব করে, কিন্তু বেলেগর ভিতরা বিষয় হস্তক্ষেপ নকরিব। আজির দিনক্ষণ আপনার প্রিয়জনের কোনো রুক্ষ ব্যবহার নকরিব, খঙো নকরিব। আপনার অতীতর জড়িত কোনো ব্যক্তি আজি আপনার সম্পর্ক স্থাপন করার পূর্ণ সম্ভাবনা আছে। দিনটো রাশিফল আজিলে ইমানে। কাইলে মই পুনৰ লৈ আহিম আমাৰ এই শিতান য'ত মই আপোনালোকক জনাম যে আপোনালোকৰ দিনটো কেনেদৰে যাব। সকলোৰে আজিৰ দিনটো শুভ হওক। ধন্যবাদ।